Gotom, hoy apunar par ekhini kotha ami gom palo. Bhaskar kotoki amar khote songjukto hoye ase Majulipura aru apunar kotha khini Bhaskar kotoki khuni ase. Bhaskar, apuni Gotomor Jorhatar par songjukto hoi thoka Gotomor kotha khini khuni ase. Apuni ki kobo bisaribo? Apunar karobar kono chikitsokor hote kotha potra hoisil niki ba ei gute prokriyatur bikhoy ki kobo bisaribo? Itimodhye postmortem nokora koe antushti kriya hoi gol Konmani Tezaswitar. গুড়ে তেনে ক্ষেত্রত আমি কেতিয়াও গম নাপাম নেকি কার গাফিলতি আছিল কার যার গাফিলতিৰ কাৰণে তেজস্বিতাৰ এই অকালত মৃত্যু খাবতি লবলগিয়া হলে কথা কেতিয়াও গম নাপাম নেকি কারণ এইখিনি এইখিনি কিন্তু লুফলস থাকি গল মেডিকেল লিগেল কিছু লুফলস থাকি যোৱা পৰিলক্ষিত হৈছে ভাস্কর হয় নিশ্চিত পাৰ্থ আপুনি ঠিকই আশংকা কৰিছে যেতিয়া পোষ্টমৰ্টেম কৰা নহল আৰু পৰিয়ালৰ লোকে হক বা আৰু কে হক এই ক্ষেত্রত Postmortem or ক্ষেত্রত কোনো ধৰণৰ আসলে ইয়াত কথা নাহিলে কিন্তু সকলোকে গুৰুত্বপূৰ্ণ কথাটো হৈছে যে জি চিকিৎসকে জি ফাইছ দিছিল আমাক চিকিৎসকে জানিবল দিছিল যে কার্ডিয়াক এৰেষ্টৰ বাবে তেজস্বিতাৰ মৃত্যু হৈছে কিন্তু কার্ডিয়াক এৰেষ্ট আৰু জি কাৰণ থাকে কাৰণ থাকিব পাৰে বা অক্সিজেন লেভেল কমি যোৱাৰ বাবে হ'ব পাৰে বা 3 4 মিনিটৰ ভিতৰত যদি অক্সিজেন লেভেলটো অতি কমি যায় তেতিয়া ব্রেইন হেমরেজ বা তেনে ধৰণৰ ব্রেইন ডেথ হ'ব পাৰে এনে ধৰণৰ বিভিন্ন কাৰণ থাকিব পাৰে কিন্তু কালিৰ পৰা যেতিয়া মাজুলী এটা সংগঠনৰ মাজুলী অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ সংগঠনৰ সভাপতি গৰাকী এই সমগ্র ঘটনাত আছিল মই তেখেতৰ পৰা জানিব বিচাৰিম আপুনি যেহেতু সমগ্র ঘটনাটো আছিল এই সমগ্র ঘটনাৰ বিষয়ে কি কবই মুৰ্ত তেজস্বিতা বৰুৱাৰ যেতিয়া আকস্মিকভাৱে তেখেতে স্বাস্থ্যৰ অৱনতি ঘটিছিল ততাতৈ কৈ গৰমৰ চিকিৎসালয়লৈ লৈ গৈছিল আৰু পৰৱৰ্তী সময়ত আমিও সেই চিকিৎসালয়ত উপস্থিত হৈছিল আৰু চিকিৎসালয়ত উপস্থিত হৈ যি এক অভাৱনীয় পৰিস্থিতি হৈছিল আমি অতিকে মৰ্মাহত হৈছিল আৰু পৰৱৰ্তী সময়ত গোটেই কথাখিনি গম পাইছিল যে তেজস্বী বৰুৱা চিকিৎসাৰ অভাৱৰ কাৰণে মৃত্যুক আকোৱালি লবলগীয়া হ'ল তেজস্বী বৰুৱা এগৰাকী শিল্পী নহয় আজি তাৰিখত এটা অনুষ্ঠানলৈ পৰ্যবেক্ষিত হ'ল যে এগৰাকী শিল্পী আছিল সমগ্ৰ অসমত তেওঁৰ নাম জিলিকি আছিল সেইগৰাকী শিল্পীক কিন্তু ভুল চিকিৎসাৰ বাবে আমি হেৰাবলগীয়া হ'ল আজি আপোনালোকে দেখিছে যে তেজস্বী বৰুৱাৰ যেতিয়া মৃত্যুৰ খবৰ সমগ্ৰ সামাজিক মাধ্যমত আপোনাৰ ওচৰলৈ আহিম ভাস্কৰ হয় ভুল চিকিৎসা হোৱাৰ ইতিমধ্যে বহুকেইটা অভিযোগ উত্থাপন কৰিছে অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ স্থানীয় যিজন নেতা তেওঁ উত্থাপন কৰিছে কিন্তু আমি আৰু কিছু কথা জানিব বিচাৰিছিলোঁ পোষ্টমৰ্টেমৰ বিষয়টো আমি উত্থাপন কৰিলোঁ পৰৱৰ্তী সময়ত আপোনাৰ পৰা নিশ্চয় সেই বিষয়ত আমি আপডেট কিছু পাম ভাস্কৰ আমাৰ সৈতে আপুনি সংযুক্ত হৈ থাকক গৌতম আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ আমি ৰাজ্যৰ অন্য প্ৰান্তৰ সাংবাদিকসকলৰ সৈতে সংযুক্ত হ'ম এইখিনি আপুনি তথ্য আমাক জনোৱাৰ কাৰণে আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ যদিহে তিয়কৰ পৰা সংযুক্ত হৈছে দিগন্ত হাজৰিকা আপোনাৰ ওচৰলৈ যাব বিচাৰিম ইতিমধ্যে আমি আৰম্ভণিতে কৈছিলোঁ আজি তেজস্বিতাক শ্ৰদ্ধা জনাই অসমৰ বিভিন্ন প্ৰান্তৰ স্বাস্থ্য খণ্ড চিকিৎসা খণ্ডৰ অৱস্থা কেনেকুৱা তাৰ খতিয়ান আমি News18 দৰ্শকক দিয়াৰ প্ৰচেষ্টা চলাইছোঁ দিগন্ত আপোনাক দেখা পাইছোঁ আপুনি চাগৈ মোক শুনি আছে আপোনাৰ আপোনাৰ অঞ্চলৰ কওক আপোনাৰ অঞ্চলৰ চিকিৎসা খণ্ডৰ কেনেকুৱা পৰিস্থিতি সচৰাচৰ দেখা যায় যিকেইখন মূল চহৰ তাতে ভাল চিকিৎসা পোৱা যায় আৰু সেইবোৰ স্থানৰ পৰা ৰোগীসকলক প্ৰেৰণ কৰে ৰেফাৰ কৰা হয় আৰু বহু সময়ত দেখা পোৱা যায় ৰোগী ৰাস্তাতে আটবাটতে ৰোগীৰ মৃত্যু হয় আপোনালোকৰ অঞ্চলৰ চিকিৎসা ব্যৱস্থাৰ কেনেকুৱা পৰিৱেশ চৰকাৰে বহুকেইটা প্ৰতিশ্ৰুতি দিছিলে গতিকে সেই প্ৰতিশ্ৰুতিখিনি বা চৰকাৰে যিখিনি কাম কৰিছে সেইখিনিৰ লাভ আপোনাৰ অঞ্চলৰ লোকে ল'ব পাৰিছেনে নিশ্চয়কৈ পাৰ্থ চাওক আপুনি অত্যন্ত গুৰুত্বপূৰ্ণ প্ৰশ্ন উত্থাপন কৰিছে আৰু যিহেতু তেজস্বিতাৰ দৰে এগৰাকী প্ৰচুৰ সম্ভাৱনাময় কণমানি মৃত্যু হোৱা ঘটনাৰ লগে লগেই এনে বহু কথা কিন্তু প্ৰশ্ন উত্থাপন হৈছে আৰু যিহেতু বৰ্তমানৰ স্বাস্থ্যখণ্ডৰ অভূতপূৰ্ব পৰিৱৰ্তনৰ বাবে চৰকাৰে আঁচনি বহুত তৈয়াৰ কৰিছে বা বহু ঘোষণা কৰিছে আৰু সেই আঁচনিসমূহ কাৰ্যত কিমান দূৰ ৰূপায়ণ হয় সেই প্ৰশ্নটো কিন্তু ডাঙৰ প্ৰশ্ন আপুনি আজিৰ ঘটনাটোৱেই নহয় আপুনি যদি পূৰ্বৰ ঘটনা কিছুমানলৈও চায় এনে যেতিয়া ঘটনা সংঘটিত হয় তেতিয়া আমি দেখোঁ যে সংশ্লিষ্ট বিভাগটোৰ যিগৰাকী বিষয়া ঘটনাটোৰ সৈতে জড়িত হয় আৰু সেই ঘটনাটোৰ জড়িত বিষয়াগৰাকীক নিলম্বন কৰে বা তেওঁৰ ওপৰত কিছু ব্যৱস্থা গ্ৰহণ কৰে এনেধৰণে কৰে কিন্তু প্ৰকৃতাৰ্থত সেই যিটো সমস্যা সেই সমস্যাটো সমাধান কৰাৰ ক্ষেত্ৰত কিন্তু মই জানিব বিচাৰিম আপোনাৰ পৰা জানিব বিচাৰিম যোৰহাট আপোনালোকৰ পৰা বেছি আপোনালোকৰ তিয়কৰ পৰা যোৰহাট বেছি দূৰত নহয় কিন্তু কথাটো হৈছে যোৰহাটলৈ তেওঁ তিয়কৰ লোকসকল আহিব পাৰে চিকিৎসাৰ কাৰণে কিন্তু আপোনালোকৰ যি ওচৰে পাঁজৰে যোৰহাটক বাদ দি অন্য যিখন চিকিৎসালয় আছে বা কেন্দ্ৰসমূহ আছে তাত কেনেকুৱা তাত আই চি ইউ খুব সম্ভৱতঃ নাই
প্ৰসৱ কক্ষ আছে নে নাই, কিমান প্ৰসৱ কক্ষ আছে বা অন্যান্য সা সুবিধাসমূহ কেনেকুৱা? তিয়ক সমষ্টিৰ প্ৰায় 2,00,000ৰো অধিক জনসংখ্যা আছে। আপুনি যদি চায় তিয়ক সমষ্টিৰ বাবে তিয়ক এফ আই ইউখনেই একমাত্ৰ চিকিৎসাৰ ভৰসা, আৰু তাৰ বিপৰীতে এখন ভিতৰুৱা অঞ্চলত আছে ভগামুখ আদৰ্শ চিকিৎসালয়, সেই চিকিৎসালয়খনত যদিও আছে কিন্তু নামতহে আছে। প্ৰকৃতাৰ্থত এই অঞ্চলসমূহত তিয়কৰ অঞ্চলসমূহত আচলতে এগৰাকী চিকিৎসক বিচাৰি কেতিয়াবা হাহাকাৰ কৰিবলগীয়া হয়। আপুনি যদি চাই তিয়ক অঞ্চলৰ তিয়কৰ যি আচলতে নগৰ এলেকা, সেই নগৰ এলেকাৰ সামৰি ভিতৰুৱা বহু অঞ্চল আছে যি অঞ্চলসমূহলৈ যে নগৰৰ পৰা প্ৰায় 25-30 কিলোমিটাৰ দূৰত্ব হয়, আৰু সেই অঞ্চলসমূহত কিন্তু চিকিৎসাৰ বিশেষ তেওঁলোকে সুবিধা লাভ নকৰে। এনে পৰিস্থিতিও সৃষ্টি হয় কেতিয়াবা বিনা চিকিৎসাৰেই কোনো কোনো লোক কোনো কোনো ৰোগী মৃত্যুমুখত পৰিবলগীয়াৰ দৰে ঘটনা সংঘটিত হয়। আৰু যদি যিখন তিয়ক এফ আই ইউ চিকিৎসালয় আজিৰ তাৰিখত আপুনি যদি চাই এনে অৱস্থা পাইছেগৈ, তাত ৰোগীয়ে বৰষুণ দিলে তেওঁলোকে নিজৰ যিখন বিচনা সেই বিচনাখন কিন্তু তেওঁ জেগা সলনি স্থান সলনি কৰি অন্য এটা স্থানলৈ নিবলগীয়া হয়। আজিৰ তাৰিখতো এগৰাকী শিশু ৰোগ বিশেষজ্ঞ বিচাৰি হাবাথুৰি খাবলগীয়া হয়। ইয়াত কোনো ধৰণৰ শিশু ৰোগ বিশেষজ্ঞ নাই বা যিকোনো আচলতে জৰুৰীকালীন সময়ত প্ৰয়োজনীয় চিকিৎসা সেৱা, সেই চিকিৎসা সেৱাসমূহ কিন্তু আজিও তিয়ক এফ আই ইউত উপলব্ধ নহয়। আৰু মই এইটো মাত্ৰ উদাহৰণহে দিছোঁ পাৰ্থ চাওক, যদি আপুনি ভগামুখ আদৰ্শ চিকিৎসালয়লৈ চাই সেই আদৰ্শ চিকিৎসালয়খনত ঘৰটো ধুনীয়া কিন্তু তাৰ যিখিনি আনুষাংগিক চিকিৎসাৰ ব্যৱস্থা সেই ব্যৱস্থাবোৰ কিন্তু আজিও উন্নত নহ'ল। আৰু এই বিষয়বিলাকৰ জৰিয়তে সৰ্বসাধাৰণ ৰাইজ, এতিয়া যোৰহাট চিকিৎসা মহাবিদ্যালয় আছে, সেই যোৰহাট চিকিৎসা মহাবিদ্যালয় যাবলৈ অপাৰগ হোৱা বহু লোকে আছে যিসমূহে কেৱল মাত্ৰ ভৰসা কৰে সেই ভগামুখ আদৰ্শ চিকিৎসালয় বা তিয়ক এফ আই ইউ। দিগন্ত, আপুনি বৰ গুৰুত্বপূৰ্ণ এটা প্ৰশ্ন উত্থাপন কৰিছে। সচৰাচৰ দেখা যায় সেইসমূহ অঞ্চলত ডক্টৰ পোৱা নাযায়, চিকিৎসক পোৱা নাযায়, বিশেষজ্ঞ চিকিৎসক পোৱা নাযায়। মাজুলীৰ ক্ষেত্ৰতো সেই একেটাই ঘটনা হোৱাৰ ইতিমধ্যে আমি খবৰ পাইছোঁ আৰু ভাস্কৰে সেই বিষয়ে সবিশেষ জনাব। সবতকৈ ডাঙৰ সমস্যা এইটো হৈছে চিকিৎসক নাযায়, এই কথা আমি কোৱা নাই, এই কথা স্বয়ং স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে কৈছে, বিশেষজ্ঞ চিকিৎসক পোৱা নাযায় সেইসমূহ অঞ্চলত। চিকিৎসকসকলে সদায় চিকিৎসা কৰিব বিচাৰে বা চিকিৎসাৰ যি তেওঁলোকৰ ব্যৱসায় বা সেৱা সেয়া তেওঁলোকে কৰিব বিচাৰে ডাঙৰ ডাঙৰ চহৰসমূহত, গুৱাহাটী, দিল্লী, বেংগালোৰ ইত্যাদিতে ডাঙৰ ডাঙৰ চহৰসমূহত তেওঁলোকে চিকিৎসা প্ৰদান কৰিব বিচাৰিছে। আজিৰ তাৰিখত চিকিৎসা সেৱা হৈ থকা নাই, চিকিৎসা ব্যৱসায়লৈ ৰূপান্তৰ হৈছে আৰু তেওঁলোকে সেই স্থানত চৰকাৰে যিমানে নিয়ম বনাওক কিন্তু সফল হোৱা নাই। সেই স্থানত চিকিৎসকসকল কাম কৰিবলৈ নাযায় যাৰ ফলত জীয়াতু ভুগিছে সেই অঞ্চলৰ চিকিৎসকসকলে। গতিকে পৰৱৰ্তী সময়ত চৰকাৰে এই সন্দৰ্ভত আৰু কিছু নিয়ম আনিলে চাগৈ ফলপ্ৰসূ হ'ব সেইসকল ৰাইজ। মই চাগৈ বিৰতিলৈ যাব লাগিব, বিৰতিলৈ যোৱাৰ আগতে মই পুনৰ দিগন্ত আপোনাৰ ওচৰলৈ যাব বিচাৰিম।